হয় আপুনি ইণ্ডিয়ান আৰ্মি বি এছ এফ এছ এছ বি বা আন যি অৰ্ধসামৰিক বাহিনী আছে সামৰিক বাহিনী আছে এইবোৰত যোগদান কৰি ভাৰত ভাৰত মাতাৰ সেৱা আগবঢ়াব বিচাৰিছে নেকি তেনেহ'লে আপুনি আহক গোচাইগাঁৱৰ একেবাৰে দুৰ্গম অঞ্চল অসম ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল আমলাইগুৰিলৈ মই মোৰ সহজ অনুৰোধ জনাইছোঁ প্ৰথমতে মই এটা দৃশ্য দেখুৱাবলৈ আমি যত্ন কৰিছো ইয়াতে বহুকেইজন যুৱক যুৱতী ইয়াতে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে আৰু এই প্ৰশিক্ষণ কেন্দ্ৰটো হ'ল আসাম ফিজিকেল একাডেমী আৰু এই প্ৰশিক্ষণ কেন্দ্ৰটো দুগৰাকী ইণ্ডিয়ান আৰ্মিৰ প্ৰাক্তন বিষয়াই এই প্ৰশিক্ষণ কেন্দ্ৰ দায়িত্বত আছে তেখেতে এই প্ৰশিক্ষণ কেন্দ্ৰ ইয়াত আহ প্ৰতিষ্ঠা কৰিছে আৰু এই প্ৰশিক্ষণ কেন্দ্ৰৰ জৰিয়তে এই যিসকল যুৱক যুৱতী ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি কৰিছে এই প্ৰশিক্ষণ গ্ৰহণ কৰাৰ পিছত সিহঁতে নিজৰ জীৱনটো আহ আহ যাতে সুন্দর হয় বা নিজের জীবনটা যাতে গড় দিব পারে ইন্ডিয়ান আর্মি আনাতে যে অর্ধসামরিক বাহিনী সমূহ আছে সেই সময় যাতে সিহতে যোগদান করব পারে তার কারণে কিন্তু উপযুক্ত করে গড়ি তলা পরিলক্ষিত হয়েছে আমি কথা পাতি বিচারিম এজন প্রাক্তন আর্মি বিষয়ে আছে তখন ইয়াত প্রশিক্ষণ দিয়ে আছে স্যার কি কব একচুয়ালি আপনি আহিছে ইয়াতে আমার ইয়ার যে খবর লবলে একচুয়ালি ভাল লাগিছে আপনি যে মানে ডিফেন্স যাব খোজে একচুৱেলি ডিফেন্সৰ যাব কাৰণে যি টেকনিকছ বা যি ডকুমেণ্টেশ্যন লাগে বা যি নিয়ম নীতি আছে সিহঁতক কমপ্লিট বুজি নাপায় বা নাজানে সিহঁতৰ এটা ভাল ৰাস্তা দেখাব কাৰণে আমি কি বুলি কয় এইটো খুলিছো মানে কিমান দিন হ'ল আপোনালোকে আমি এক মাহে হৈছে বেছি দিন হোৱা নাই কিমান বৰ্তমান কিমান ল'ৰা ছোৱালী আছে মানে আমাৰ ফৰ্টি প্লাছ আছে এতিয়া ফৰ্টি প্লাছ হয় থকা খোৱা বা তেনেকুৱা ধৰণৰ সুযোগ সুবিধা আছে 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 কমপ্লিট আমি থকা খোৱা লোৱা কমপ্লিট সুবিধা আছে আৰু য'ত হোষ্টেল থাকি পিনি মানে ট্ৰেইনিংটো কৰিব পাৰে সিহঁতৰ আৰামচে হয় ধন্যবাদ থেংক ইউ ছাৰ হয় ইয়াতে থকা বা যি আনুসংগিক সুবিধাসমূহ হয় সেই সুবিধা সমূহ কিন্তু ইয়াতে আছে আৰু সেইখিনি কথা আমাক জানিবলৈ দিলে আমি কথা পাতিব বিচাৰো প্ৰশিক্ষক আছে তেখেতৰ ইণ্ডিয়ান প্ৰাক্তন বিষয়া কি ক'ব প্ৰথমতে আপোনাৰ চাৰিজনক ধন্যবাদ দিছো আপোনালোকে ইয়াত আহাৰ কাৰণে আমি সেইটোয়ে কব বিচাৰো আপোনাৰ মিডিয়াৰ দ্বাৰা যাতে আমাৰ আজিকালি একচুৱেলি মিডিয়ালৈকেহে প্ৰচাৰ হয় আমাৰ ইয়াত আছাম ফিজিকেল একাডেমী কৰবা ক'ৰবাত নাজানে ইয়াৰ কাৰণে মই আপোনাৰ এই মেডেল চেনেল দি মই কৈ আছো যে যিটো আৰ্মি পলিচি ৰেডি হ'ব যিটো লাগে তেনেহ'লে আমাৰ ইয়াত আছাম ফিজিকেল একাডেমীত আহিব পাৰে

সকলোৱে জানে সিহঁতক ড্ৰাগছ ওগছ খাই মদমাংস খাই সিহঁতৰ বহুত বিগে বিগে গৈ গৈছে সেইকাৰণে যিটো ইয়াত আহে সিহঁতৰ বেমাৰ চেমাৰো ঠিক হৈ যাব আমাৰ কালি একচুৱেলি চাকৰিৰ কাৰণে নহয় আৰু ফিটনেছৰ কাৰণেও আমি কৰিব পাৰোঁ যেনে যেনিবা কোনোবা মতা চতা মানুহ আছে অকৰ মানুহ আছে সিহঁতক যিটো বডি ফিটনেচ কৰিব যায় তেনেহ'লে ইয়াতো আহিব পাৰে আৰু বাকীটো মিজোৰামৰ পৰা নাগালেণ্ডৰ পৰা ইয়াত আমাৰ ইয়াত প্ৰেজেণ্ট আছে অলৰেডি আৰু বিহাৰৰ পৰাও আহিব বুলি কৈ আছে এতিয়া সিহঁতে সিদিনা কৈছিলে আমি পৰহি পাই যাম বুলি কৈছে ভৱিষ্যত পৰিকল্পনা কি আছে ভৱিষ্যত ইয়াত আছে যিটো মানুহ কষ্ট কৰিলে নিশ্চয় হব

ইয়াত যুৱকসকলে কিন্তু অহা নাই যুৱতীসকলে অহা নাই অসমৰ বাহিৰৰ মিজোৰাম বা নাগালেণ্ডৰ যুৱতীসকল আহিছে ইয়াতে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আহ আৰু নিজকে গঢ় দিবলৈ চেষ্টা কৰিছে বা ভাৰতীয় যি ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান আৰ্মি বা এছ এছ বি হওক বা বি এছ এফ হওঁক এই এই যি সামৰিক বাহিনী অৰ্ধ সামৰিক বাহিনী এইবোৰত নিজকে প্ৰমাণিত কৰি

আপোনাৰ ঠাই হয় আপোনাৰ জন্মভূমি হয় নে নাই অসমৰ কোকৰাঝাৰ গোচাই গাঁও ইমান মানে এজন সৈনিক হিচাপে দেখিব পাৰো নিজকে মানে নিজকে এটা পোচাক লৈ কিনে সৈনিক পোছাক লৈ কিনে গৌৰৱ গৌৰৱ কৰিব পাৰো সেইটো কাৰণে মই প্ৰশিক্ষণত আপুনি শিকিলে অত্যন্ত সুখী ছাৰ ধন্যবাদ থাকিল আন এজন মিজোৰামৰ যুৱক আছে মিজোৰামৰ যুৱকৰ পৰাও আমি কথা পাতিব বিচাৰিম আপোনাৰ নাম মোৰ নাম আনন্দ হয় কি কব আচলতে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে কব পাৰি কাৰণ যুৱ সমাজৰ কাৰণে যুৱ সমাজে দেখা গৈছে বেছ ইয়াত কামৰ লগতে যি নিচাজাতীয় দ্ৰব্য তাৰ পিছত আন আন ক্ষেত্ৰত এইসকলে জপিয়াই পৰিছে বা যার কারণে সমাজখন বিশৃঙ্খল হবলে আর সেই সময়তে সঠিক সময়তে দেখা গৈছে যে গোসাইগাঁওর ভিতর অঞ্চল তারপর এটা প্রশিক্ষণ কেন্দ্র খুলেছে প্রাক্তন আর্মির বিষয়ায় আর ইয়াতে প্ৰশিক্ষণ থকা হৈছে আৰু সেই দৃশ্য আমি নিযুক্তি দৰ্শকক দেখুৱাবলৈ যত্ন কৰিলো আৰু যিহেতু এই প্ৰশিক্ষণ কেন্দ্ৰত খালি অসমৰ নহয় অসমৰ বাহিৰৰ যি চুবুৰীয়া ৰাজ্য আছে সেই চুবুৰীয়া ৰাজ্যৰ পৰাও কিন্তু ইয়াত প্ৰশিক্ষণ ল'বলগীয়া হৈছে কাৰণ এই প্ৰশিক্ষণ কেন্দ্ৰটো আহ যি প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা সেই ব্যৱস্থা কিন্তু বহুত উন্নত যাৰ কাৰণে কিন্তু দূৰ দূৰ পৰাও আহ ইয়াত যুৱক যুৱতীয়ে প্ৰশিক্ষণ কেন্দ্ৰত অংশগ্ৰহণ কৰিছে